সমষ্টিৰ বাবে উঠি পৰি লাগিছিল সেই বিহালীত বাৰুকৈ মুখ ঢেকেচা খালে গৌৰৱ গগৈ পৰাজয় স্বীকাৰ কৰি দুখ নকৰিবলৈ পৰামৰ্শ জয়ন্ত বৰাক গৌৰৱ গগৈ সংবাদ মাধ্যমৰ সন্মুখত কয় বিহালী ফলাফলৰ দায়িত্ব সম্পূৰ্ণ মই লৈছো জয়ন্ত বৰাৰ লগত মই কথা পাতিছো ফলাফলৰ পৰা জয়ন্ত বৰাই মন বেয়া কৰিব নালাগে বিহালী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত কংগ্ৰেছৰ পৰাজয় সন্দৰ্ভত দায়িত্ব স্বীকাৰ গৌৰৱ গগৈ গৌৰৱ গগৈ সংবাদ মাধ্যমৰ সন্মুখত কয় বিহালীৰ ফলাফলৰ দায়িত্ব সম্পূৰ্ণ মই লৈছোঁ জয়ন্ত বৰাৰ লগত মই কথা পাতিছোঁ গৌৰৱ গগৈ লগতে কয় বিহালীত কংগ্ৰেছৰ ভোট বৃদ্ধি পাইছে কম সময়ত কংগ্ৰেছ দলে বিহালীত ভাল প্ৰদৰ্শন কৰিলে গৌৰৱ গগৈ আৰু কয় ধলাই সামগ্ৰীটো কংগ্ৰেছৰ প্ৰদৰ্শন ভাল হৈছে কংগ্ৰেছ আৰু বিজেপিৰ ফলাফল ড্ৰ হৈছে বুলি ভাবিব লাগিব গৌৰৱ গগৈ কয় বিছ পঁচিছ দিনত আমি পঁচিছ হাজাৰ ব্যৱধানত ন হাজাৰ কৰিবলৈ সক্ষম হৈছোঁ গৌৰৱ গগৈ কয় আমাৰ বিহালীত পৰাজয় হৈছে যদিও আগতকৈ ফলাফল ভাল বিৰোধী ঐক্ষৰ সিদ্ধান্তত নহয় আমাৰ সিদ্ধান্ত যে সঠিক আছিল সেয়া কিন্তু প্ৰতিপন্ন হ'ল আজি ভোটৰ সংখ্যা যুঁজখন যে বিজেপি আৰু কংগ্ৰেছৰ আছিল সেয়াও স্পষ্ট হ'ল গৌৰৱ গগৈ কয় ঝাৰখণ্ডত আমি জিকিলোঁ কাৰণ তাত মিত্ৰজোঁট ভাল হৈছে কংগ্ৰেছ দলে ভাল মিত্ৰজোঁটৰ বাবেই সদায় আগ্ৰহী বিহালীত সেইটো হৈ নুঠিল চামগ্ৰীৰ ফলাফলত প্ৰশাসনে চৰকাৰৰ পক্ষত থিয় দি ৰাইজক ভয় খোৱালে সেইবাবে অলপ প্ৰভাৱ পৰিল যে অসমৰ ভিতৰতো আমি দেখা পাইছোঁ যে এটা পিছত এটা আদানী গ্ৰুপ আৰু বৰ্তমানৰ বিজেপি চৰকাৰৰ লগত খুব ভাল এটা বন্ধুত্ব সৃষ্টি হৈছে প্ৰথমে আদানীক আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ এপৰ দিয়া গ'ল এপৰ দিয়াৰ পিছত কি অৱস্থা হ'ল আমি সকলোৱে দেখা পাইছোঁ বৰষুণ দিলে এপৰ্টত পানী হয় আৰু এপৰ্টৰ এতিয়া ভাড়া আদানী গ্ৰুপে বঢ়াই দিবলৈ বিচাৰিছে গ্ৰাহকসকলে একো সুবিধা পোৱা নাই কিছুমান দামী দামী দোকান তেওঁলোকে খুলিছে যি দোকানত আমাৰ সাধাৰণ মানুহ দোকানৰ পৰা তেওঁলোকে আদানী গ্ৰুপে দামী লীজ লয় আৰু সেই বস্তুবোৰ সাধাৰণ মানুহে ল'ব নোৱাৰে কিন্তু একো সুবিধা নিদিয়াকৈ এতিয়া আদানী গ্ৰুপ এপৰ্টৰ ৰেটবোৰ আৰু বঢ়াবলৈহে বিচাৰিছে লগতে আমি দেখা পাইছোঁ যে আদানী বিভিন্ন ৱেইলমাৰ গ্ৰুপৰ জৰিয়তে এফ এম চি জি বেভৰেজাৰ্ছ গ্ৰুপত সোমাইছে লগতে আমি গম পাইছোঁ যে চাহ ওপৰতো কিছুমান চাহ বাগানৰ ওপৰতো তেওঁলোকৰ চকু আছে লগতে আমি গম পাইছোঁ যে হাফলঙত বহুত বিঘা মাটি আদানী গ্ৰুপক দিবলৈ চেষ্টা কৰিছে বৰ্তমান চৰকাৰে আৰু আটাইতকৈ আমাক সকলোকে ছুইজক চুই যোৱা কথা হ'ল এই স্মাৰ্ট মিটাৰ বেছিভাগ যে স্মাৰ্ট মিটাৰ বৰ্তমানৰ অসম চৰকাৰে যে জাপি দিবলৈ বিচাৰিছে সেয়া হৈছে আদানী গ্ৰুপ আদানী গ্ৰুপৰ লগত অসম চৰকাৰ বিজেপি চৰকাৰৰ তেওঁ সেই কোম্পানীৰ প্ৰতি ইমান মৰম কিয় তাৰ কাৰণ যোৱাকালি যিখিনি অভিযোগ উত্থাপন কৰা গ'ল যি ধৰণৰ ঘোঁচ দিয়া গৈছে তাৰ পৰাই আমি কিছুমান প্ৰমাণ পাইছোঁ কিন্তু লোকচানকাৰ হৈছে ক্ষতিকাৰ হৈছে সাধাৰণ